কিন্তু জন্ম নিয়ে গম নাপায় আকো কি আনিছো মই লাই শাকৰ লগত এয়া চিকেন এইখিনি হৈছে মটন নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ'লৈ এই যিটো ভিডিঅ'টো আপোনালোকে চাবলৈ ওলাইছে এই ভিডিঅ'টো আজিৰ পৰা 4 দিন আগতে শ্বুট কৰা ভিডিঅ' কিন্তু কিবা অসুবিধাত মই দিব পৰা নাছিলোঁ তথাপিও আহকচোন বাৰু কি কি ঘটনা পৰিঘটনা ঘটিছিল সেই দিনটোত আহকচোন অকণমান উপভোগ কৰোঁ বহুত বেছি গৰম হৈ আছে এইকেইদিন আৰু তাতে আকৌ যোৱাকালি ৰাতিপুৱাৰ পৰা আমাৰ কাৰেণ্টটো নাই আজি ৰাতিপুৱালৈকে এতিয়া 9:30 বাজিছে যোৱাকালি ৰাতিপুৱাৰ পৰা কাৰেণ্ট নাই শুবলৈ পৰা নাই ৰাতি 3-4 বজালৈকে সাৰ পাই আছোঁ ইমান বেছি অশান্তি লাগিছে ইনভাৰ্টাৰত চাৰ্জ নোহোৱা হৈ গৈছে কণ্ডিশ্যন একেবাৰে বেয়া মানে কি যে হ'ব যেনে তেনে অকণমান কাৰেণ্টটো আহিছে এতিয়া কিন্তু ভল্টেজটো একেবাৰে নাই মটৰটো লৈ আহিছোঁ মানে আমাৰ টেংকিত পানী উঠাই নাই সেইটো কাৰণে এই মটৰৰ পাইপডালৰ পৰা এনেকৈ পানী অলপ অলপকৈ আহিছে ইয়াৰ পৰাই কাঁহী বাতিখিনি ধুলে আৰু তুমি ক'ত যোৱা বেগ চেগ লৈ ক'ত যোৱা আৰু আজিৰ কাৰণে আমাৰ যোগাৰ এয়া চাওক এয়া হৈছে মটন ছাগলী মাংস তাৰপিছতে এয়া হৈছে চিকেন ব্ৰইলাৰ মাংস এয়া হৈছে ফিচ মাছৰ মাংস অ চৰি মাছ কেনে হৈছেনে বনাই এয়া যিজনীয়ে ছাগলী মাংস বেয়া পায় সেইজনী আজিকালি ছাগলী মাংস ইমান ধুনীয়াকৈ বনাই খাই বেছি ভাল লাগি যায় আৰু ছাগলী মাংস কুকাৰত বনালে বেছি ভাল লাগে হয় নে নহয় অ আৰু ধুনীয়াকৈ সিজেও এ আমি ৰেডি হৈ গৈছোঁ ফাইনেলি চাওক দেখিছে বস্তুবোৰ দেখিছেনে দেখিছে বস্তুবোৰ কেনেকৈ এগাল এগাল হৈ গৈছে এতিয়া সকলোবোৰ ভৰাব লাগিব আৰু হাতা লৈছোঁ ইমান হাতা নালাগে বলেৰখনতে যাম বুলি ভাবিছোঁ কাৰণ মানুহ অলপ বেছি হৈ গৈছে নধৰিব মানে আৰু বৰ্মন আৰু মিঙাঙু আহিছিলে ইহঁত দুটা মানে স্কুটিখন লৈ যাব কাৰণ সোনকালে হেনো আহিব লাগিব নিজৰ বাইকখন আছে কিন্তু নিনিয়ে হেনো তেলটো বচাইছে সেইটো কাৰণে আমাৰ স্কুটিখন এয়া ল'বলৈ লৈছে খালি হৈ আছে খালি হৈ গ'ল চা একো নাই আৰু এতিয়া চাচোন খালি হৈ গ'ল মোক বেলেগ এটা অৰ্ডাৰ দি দিয়ে জল্দি জল্দি একেবাৰে এইটো বছৰৰ একদম সাংঘাতিক চেল চলি আছে এতিয়া বেলেগ এটা অৰ্ডাৰ দি দিয়ে নাই মোক এইটোৱে লাগে কাৰণ ইয়াত যি আছে নহয় তই পাগল হৈ যাবি শুনিলে মানে এই ফেচ ৱাশত আছে নিয়েচিনামাইড লিকৰাইড এক্সট্ৰেক্টছ যিয়ে সহায় কৰে স্কিনক ব্ৰাইট বনোৱাত আৰু লগতে ইনষ্টেণ্ট গ্ল' কৰা এই ফেচ ৱাশ স্পেচিয়েলি মতা মানুহৰ কাৰণে বনাইছে গম পাইছেনে তই মতা মানুহৰ স্কিনৰ কাৰণে বনাইছে এয়া একদম ছুপাৰ কুল আৰু ৰিফ্ৰেছিং হয় কাৰণ ইয়াত মেণ্টল আছে সেইকাৰণে এইটো মোৰ একদম ফেভৰেট হয় ইয়াত চেলোচেলিক এচিড আছে যিয়ে পিম্পুলছ আঁতৰাই দিয়ে আৰু নতুনকৈ পিম্পুলছ ওলোৱাটো বাধা দিয়ে ইয়াত যে কোনো ধৰণৰ হাৰ্মফুল কেমিকেল নাই আৰু বহুত ধুনীয়াও গোন্ধায় এমেজন আৰু ফ্লিপকাৰ্টত তই ইয়াৰ ৰিভিউ চাব পাৰ লগতে ৰেটিঙো চাব পাৰ 3 লাখতকৈ ওপৰৰ ৰেটিং আছে ৱাও 3 লাখতকৈ অধিক ৰেটিং আছে 2টা বটল যদি তই এতিয়া মোৰ কাৰণে অৰ্ডাৰ কৰি দিয় নহয় এটা বটল অফাৰতে 100 টকাত বা 150 টকাত তই পাই যাবি সোনকালে অৰ্ডাৰ দি দে আৰু আপোনালোকে সোনকালে অৰ্ডাৰ দি দিয়ক এই বছৰৰ সকলোতকৈ ডাঙৰ চেল চলি আছে এই মুহূৰ্তত এতিয়া যদি অৰ্ডাৰ কৰা নহয় 3-4 দিনত পাই যাব বস্তু এই ফেচ ৱাশত যে সকলো ধৰণৰ বস্তু আছে যিবোৰ বস্তু এজন মানুহক অতিকৈ প্ৰয়োজনীয় সেইবাবে আপোনালোকে এবাৰ ইউজ কৰি চাওক আৰু স্কিনৰ ডিফাৰেঞ্চ চাওক এতিয়াই যাওক আৰু অৰ্ডাৰ কৰক মুস্তাকৰ অচিয়ান ফেচ ৱাশ লিংক আছে মোৰ কমেণ্টত পিন কৰি থৈ দিয়া নাইবা ডেছক্ৰিপশ্যনতো দি থৈ দিয়া আছে কেনেকৈ অৰ্ডাৰ কৰিব লাগে মই অকণমান দেখুৱাই দিছোঁ এয়া চাওক একেবাৰে সহজ অৰ্ডাৰ কৰা একেবাৰে চিম্পল যাওক আৰু অৰ্ডাৰ কৰক মুস্তাকৰ অচিয়ান দিয়া
তোমার শুন বলে নাই আর এটা আমি এই প্ল্যাটফর্মত গৈ আছো মানে এয়া পূজা আহিছে আর রিনি আহিছে সিভেন সাপুরি পড়া বার্থডে খাব আহিলো জুনবা ভাগর আর আজি প্রথমবার লগ পাইছো বাক ভাল লাগিছে বহুত আর তাত গয়ে আপনাদের দেখাম আর নেকি এয়া এটা গাড়ির ভিতর বহিয়ে লৈছো কারো কোনো মুখ সামলে পোনে ভাল লরে তাত গয়ে কথা বতা পাতিম আও এটা আমি রুক্সিনত আছো এয়া আমার যে এইফালে জায়গার কোনো অভাবে নাই সাকসন বর্মনে কন্টিনিউ ভিডিও দিবলৈ চেষ্টা কৰিছে তাৰবাবে বহুত বেছি ভাল লাগিছে আৰু আজি ইমান সুন্দৰ দিনটোত সকলোৱে উপস্থিত থকাৰ বাবে বহুত বেছি ধন্যবাদ আৰু আমাৰ আছে অভিমানৰ কেমেৰামেন তুমি কেমেৰাটো অলপ ধৰি ধৰিবা দেই আৰু অভিমান 1.7 মিলিয়ন ভিউজ গ'ল তোমাৰ মনটো কেনেকুৱা একদম 17 লাখ ভিউজত ভৰি দিলে মই অলপমান কিবা কি বুলি ক'ম এতিয়া লাই শাকৰ চিকেন চিকেন বুলি ক'লে অলপ মানে স্পেচিয়াল লাগে ন ব্ৰইলাৰ বুলি ক'লে অলপ মানে কম দামী লাগে ন মানে নিজকে অলপ স্পেশাল আৰু ষ্টেণ্ডাৰ্ড দেখাব বিচাৰিছে আৰু বাহ বাহ তুমি হোটেলত চান্স পাবা দেখোন কাম নাইকাজনী এনে ওপৰতে ক্ৰেডিট ল'ব বিচাৰিছে এতিয়া মই মাংসটো অলপ খাই চাম কেনেকুৱা লাগিছে প্ৰথমবাৰ লাই শাকৰ লগত বনাইছে এইটো ছিজনত লাই শাক যিহেতু নতুনকৈ ওলাইছে বহুত গা ধৰিলো দেই বহুত বেছি ভাল লাগিলে কাৰণ এইকেইদিন ইমান বেছি গৰম হৈ আছিল তাতে আকৌ আজি গাটো ধুই দিলোঁ এনেকুৱা নদীত বহুত মজা লাগিলে বহুত ভাল লাগিলে আৰু এতিয়া ভাত খাবলৈ সকলোৱে বহিছোঁ নিজৰ নিজৰ জেগাত নিজে নিজে বহি গৈছে খাইছে ন পাপৰ পাইছে বহুত মজা ছুপাৰ টেষ্টি একদম খাচী ছাগলী হয় কিন্তু এইটো তাৰপিছতে দালি বাই দালি বাই আপুনিতো মাছ খাইছে কেনেকুৱা লাগিছে অঁ পূজা টেষ্টি ক'বই লাগিব এতিয়া বেয়া হ'লো ন ইলগুটিখিনি ইমানে গৰম হৈ আছে এতিয়াও গৰমে হৈছে ঠাণ্ডাই হোৱা নাই আৰু মোৰ এইখিনি ভাত দেখিছে কি কি হৈ গৈছে এই একো নাই খাই দিম আৰু আৰু মই জোনমণিৰ কাৰণে এটা গিফ্ট লৈ আহিছিলোঁ কিন্তু এতিয়ালৈকে দিয়াই নাই যাবলৈ হ'ল ইয়াৰ পৰা পাৰ্টি খাই বাৰ্থডে পাৰ্টি খাই যাবলৈ হ'ল ইয়াৰ পৰা চাওকচোন সন্ধিয়া হৈ গ'ল কিন্তু এটা উপহাৰ লৈ আহিছিলোঁ গিফ্ট লৈ আহিছিলোঁ এতিয়ালৈকে দিয়াই হোৱা নাই ক'ত আছিলে জানো ইয়াতে আছিলে নে ক'তে আছিলে এতিয়া বিচাৰিব লাগিব ৰ'ব দেই ক'ত আছে ক'ত আছে কিন্তু জোনমণিয়ে গম নাপায় আকৌ কি আনিছোঁ মই সেইফালে গা ধুই আছে ভাত পানী খাই আকৌ ল'ৰাচোন
জুনমণি গম নাপায় কিবা এটা লৈ আছে পানি কেলে পেলাইছা কেনেকুৱা লাগিছে সুধিলো নহয় ভাল লাগিছে বহুত বাকী কিবা এটা দি দিয়ক হাত চাপৰ এটা এই ভিডিওটো মই ইমানখিনিতে শেষ কৰিছো কেনেকুৱা পালে চাই জনাব বুলি আশা ৰাখিছো আৰু শেষত মই আকৌবাৰ কৈছো মুস্তাকৰ ৰাছিয়ান ফেচ ৱাশ্ব আপোনালোকে অৰ্ডাৰ কৰিবলৈ লিংক ডেছক্ৰিপশ্যনত আছে নাইবা কমেণ্ট বক্সত পিন কৰি থৈ দিছে যাওক আৰু অৰ্ডাৰ কৰক কাৰণ ধামাকা চেল চলি আছে এইটো বছৰৰ।